যান্ত্ৰিকতাৰ এই জীৱনৰ মাজত যেন কেতিয়াবা নিজকে হেৰুৱাই পেলাওঁ আৰু নিজকে বিচাৰি কেতিয়াবা গুচি যাওঁ বহুত দূৰলৈ, যেন এখন অচিনাকি পৃথিৱীৰ মাজলৈ। আৰু ঠিক তেনেদৰে আজি মই নিজকে বিচাৰি আহিছোঁ এখন নতুন ঠাইত, আৰু যাৰ নাম হৈছে ছিকিম। আৰু এইখন আমাৰ হোটেল, আৰু ইফালে চাওক ভিউ চাওক, গেংটকৰ মৰ্ণিং ভিউ, পূৰা কুঁৱলী চাৰিওফালে। আৰু বৰ্তমান আমি আছোঁ গেংটকত, কালি ৰাতি আহি পালোহি, আৰু এতিয়া অলপ হোটেলৰ পৰা ওলাই আহিছোঁ, আজি বাহিৰতে ব্ৰেকফাষ্ট কৰিম। তাৰপিছত আমি গৈ আছোঁ নৰ্থ ছিকিম। আজি যাম আমি নৰ্থ ছিকিম, বহুত ইণ্টাৰেষ্টিং হ'ব ট্ৰিপটো, চাই থাকিব ভিডিঅ'টো। এই জেগাটোৰ ভিউ চাওক, আল্টিমেট, কি ধুনীয়া লাগিছে। ৰাতিপুৱা একদম পাহাৰৰ ওপৰত খোজকাঢ়ি গৈ আছোঁ। ৰাতিপুৱা ধুনীয়া এক্সাৰচাইজ হৈছে, আৰু ইমান ধুনীয়া জেগা ৰাতিপুৱা খোজকাঢ়ি যোৱা মজাই বেলেগ। যামগৈ ন। কালি আহি থাকোঁতে গাড়ীত ড্ৰাইভাৰজনে আমাক এটা ৰাস্তা কৈছিলে, এই ৰাস্তাটো শ্বৰ্টকাট MG মাৰ্ট যোৱা, এইফালৰ পৰা আহিছিলোঁ কালি। আৰু জিন্টুক কল এটা কৰি লওঁ, ইও আজি গেংটক অহা কথা আছিলে, যদি সম্ভৱ হয় আমি লগ পাম ইয়াতে। হেল্ল', অঁ, ৱেলকাম টু মাই ব্লগ। আছোঁ, ঘূৰি ফুৰিছোঁ অলপ এইফালে, চাওঁ ঘূৰি ফুৰিছোঁ এইফালে। ব্ৰেকফাষ্ট কৰিব আহিছোঁ, মেগী খাবলৈ আহিছোঁ। এই বিদ্যুৎ দা। আৰু ৰাতিপুৱা চাহকাপৰ লগতে দিনটোৰ আৰম্ভণি। ভাল চাহ বনাইছে, একদম ঠাণ্ডা লাগিছে নে নাই, জালুক দি বনাইছে, বহুত ভাল লাগিছে। আৰু আমি খাই বৈ ওলালোঁ হোটেলৰ পৰা, আৰু এতিয়া আমি এখন টেক্সিত যাম, আৰু বেলেগ এটা টেক্সি ষ্টেণ্ডলৈকে যাম, য'ৰ পৰা নৰ্থ ছিকিম যায়, তালৈকে যাম। আৰু তাৰ পৰা আমি নৰ্থ ছিকিম যাম আজি। আৰু ৰাস্তাত দেখিব বহুত ধুনীয়া ধুনীয়া ৱাটাৰফল আছে, আৰু বহুত কিবা কিবি দেখি যাব। গোটেই জাৰ্ণিটো এনজয় কৰিব আপোনালোকেও মোৰ লগতে। তো ব'লক ইয়াৰ পৰা যাওঁ, ফাৰ্ষ্টত টেক্সি ষ্টেণ্ডলৈকে যাওঁ। ঠিক আছে ভैया, থেংক ইউ। এতিয়াতো আমি টেক্সি ষ্টেণ্ড পাই গ'লোঁ ইয়াতে, আৰু হোটেলৰ পৰা আমাৰ ইয়াত টেক্সি ড্ৰাইভাৰজনৰ নাম্বাৰ দিছিলে, তো এইফালে বিদ্যুৎ দাই কল কৰি আছে টেক্সি ড্ৰাইভাৰজনক। আৰু ইয়াতে আমাৰ ফাৰ্ষ্ট ষ্টপেজ হ'ব, আৰু ইয়াতে দুটামান ড্ৰোন শ্বট ল'ম, তাৰপিছত আগত গৈ থাকিম, আগত ধুনীয়া ধুনীয়া জেগা দেখাই গৈ থাকিম। গোটেই ৰাস্তাত বহুত ধুনীয়া ধুনীয়া জেগা আছে। আমি ইয়াতে এটা জেগাত ৰখিলোঁ, বিৰাট ধুনীয়া হয়, আৰু ইয়াৰ পৰা মই ড্ৰোন শ্বট ল'ব ট্ৰাই কৰিম। চাওক ভিউটো চাওক, আপোনালোকক মই দেখুৱাই আছোঁ। ছেভেন ছিষ্টাৰ ৱাটাৰফল। ৱাটাৰফলটো অলপ ওপৰলৈ উঠি যাওঁ, হিলখিনিৰ ওপৰত। ইয়াৰ পৰা চাওক ভিউ। আৰু ইয়াত কিবা এটা খাই লওঁ ফাৰ্ষ্টত, বহুত ভোক লাগিছে। আমুল কুল আৰু পকৰি।
আৰু এইটো এটা চেক পোষ্ট হয়, ইয়াতে ৰখাইছে অলপ টাইম, ইয়াতে চাহ একাপ খাই লওঁ। আৰু ইয়াত ৰখোৱা মেইন কাৰণটো হৈছে যে গোটেই ছিকিমতে যিবিলাক পানী বটল আছে আপোনাৰ কিনিবলৈ পোৱা যায় প্লাষ্টিক পানী বটল, সেইবিলাক গোটেইবিলাক বেন হয় ইয়াতে। আৰু ইয়াতে চেক কৰা হয়, পানী বটল ইফালে নিবলৈ নিদিয়ে যদি কোনোবাই আনিছে বাহিৰৰ পৰা। এইটো খুব ভাল কথা, জানি মোৰ খুব ভাল লাগিলে। আৰু এইটো টানেল এটা পালোঁ, বিৰাট দীঘল টানেল হয়, এইটো চাওক কিমান দীঘল টানেলটো। আমি এতিয়াও পোৱাগৈ নাই, ইয়াতে গাড়ীখন অকণমান টাইম ৰৈছে, বহুত দেৰি হৈ গ'ল, 6 ঘণ্টা 6.5 ঘণ্টা হৈ গ'ল ট্ৰিপটো, বহুত দীঘলীয়া ট্ৰিপ। আৰু এতিয়া এটা জেগাত ৰখাইছে চাহ খাবলৈ। ভিউটো মানে আল্টিমেট হয়, এতিয়া কিন্তু আন্ধাৰ হৈ গ'ল সেইকাৰণে গম পোৱা নাই, বহুত ধুনীয়া ভিউ। মই যদি দিনত পোৱা হ'লে দেখাব পাৰিছিলোঁ, কালি যদি ঘূৰোতে টাইম পাওঁ তাতে দেখুৱাম, বহুত ধুনীয়া ভিউ হয়। তো এতিয়া আকৌ যাব লাগিব আগত, আৰু আধা ঘণ্টামান লাগিব, তাৰপিছত দেখাই আছোঁ। চাই চাই कोई बात नहीं। আৰু আমি ফাইনেলি পাই গ'লোঁ আমাৰ ডেষ্টিনেশ্যন। আজি ইয়াতে ষ্টে কৰিব লাগিব, এই জেগাটোৰ নাম হয় লাচুং হয়, আৰু ইয়াতে ষ্টে কৰিম। আৰু এইখন দোকানত চাওঁ মাফলাৰ টুপি আছে, কিবা কিবি চাওঁ ইয়াৰ পৰা। বহুত ঠাণ্ডা, গৰম গৰম চাহ খাই আছিলোঁ লগতে। কালি ৰাতিপুৱা ওলাব লাগিব, 6টা বজাতে ওলাব লাগিব ইয়াৰ পৰা। আমাৰ অসমতো পূৰা গৰম এতিয়া, আৰু আমি ইয়াত ঠাণ্ডাত এইবিলাক পিন্ধি আছোঁ। ইয়াতে অলপ বজাৰ চজাৰ কৰিলোঁ, আৰু আমাৰ ৰুম তলত আছে, দেখাই আছোঁ বলক। এইটো আমাৰ ৰুম, আজি ৰাতি ইয়াতে থাকিব লাগিব, বঢ়িয়া। এইটো গৰম পানী। ফাইনেলি আমি আহি পাই গ'লোঁ লাচুং, আৰু এতিয়া আহিলোঁ, ইয়াত বিৰাট ঠাণ্ডা লাগিছে। আৰু ইয়াতে আহি কিনে কেপ ল'লোঁ, চ' কেনে লাগিছে কমেণ্ট কৰি জনাব। আৰু এইটো লোৱাৰ কাৰণ যে কালি আমি যাম 0 পইণ্ট, আৰু 0 পইণ্টত এতিয়াও বৰফ পৰি আছে, বহুত ঠাণ্ডা তাত, সেইকাৰণে গৈ আছোঁ তাত। এইবিলাক লৈছোঁ, আৰু এখন লৈছিলোঁ মাফলাৰ ক'ত লৈছোঁ, মাফলাৰ ল'লোঁ, এখন বিদ্যুতে ল'লে, এখন মই ল'লোঁ, 2খন। আৰু বহুত ছফ্ট হয়, বহুত ধুনীয়া হয় কাপোৰটো, বহুত ভাল লাগিছে লৈ পেলাই। তো এইবিলাক লৈ লৈছোঁ কালিৰ কাৰণে। আৰু মেইন জাৰ্ণি কালি আছে, আৰু কালি বহুত ধুনীয়া হ'ব জেগা, ধুনীয়া ধুনীয়া জেগা কিছুমান দেখুৱাম আপোনালোকক। মেইন ভিডিঅ'টো কাইলৈ চাই থাকিব আপোনালোকে। আৰু আজি ভিডিঅ'টো ইমানেই আছিলে, আৰু নেক্সট ভিডিঅ'টোত আপোনালোকে চাব বহুত ধুনীয়া ধুনীয়া জেগা। আৰু আজি ভিডিঅ'টো চাই কেনে পেলাই জনাব, যদি ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব, আৰু চেনেলত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। এপ্লাই কৰি सकता है, जॉब छोड़ना पड़ेगा। দিয়ক দিয়ক দিয়ক। আমাৰ আজি বিলনি বঢ়িয়া, ভালকৈ কাম কৰক দেই।